জটিল রোগত আক্রান্ত গোলাঘাটৰ এগৰাকী মেধাবী ছাত্ৰ চিকিৎসা কৰি কৰি সৰ্বসন্ত হৈ পৰিছে মাতৃ খুমটাই সারিঙা গাঁৱৰ প্ৰীতম কাশ্যপ নামৰ মেধাবী ছাত্ৰজন লিভাৰ ৰোগত আক্রান্ত গোলাঘাট চৰকাৰে বেজবৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰথম বৰ্ষৰ ছাত্ৰ প্ৰীতমৰ চিকিৎসাৰ বেলাগে প্ৰায় 26 লাখ টকা মুখ্যমন্ত্ৰী তথা হৃদয়বান লোকৰ সহায় ভিক্ষা প্ৰীতমৰ লগতে মাতৃ আৰু এই সন্দৰ্ভত অধিক জনাব খুমটাইৰ পৰা সাংবাদিক দীপক হাজৰিকা হয় মই বৰ্তমান উপস্থিত আছো খুমটাই সমষ্টিৰ অন্তৰ্গত সারিঙিয়াত আৰু সারিঙিয়াত এটা পৰিয়ালত উপস্থিত আছো এই পৰিয়ালটি এগৰাকী যুৱক এক জটিল ৰোগত আক্ৰান্ত পিতৃও নাই মাতৃগৰাকী ইতিমধ্যে চিকিৎসা কৰি কৰি সৰ্বশান্ত হৈ পৰিছে কি হৈছে কি তোমাৰ মানে কাঁহ আৰু লিভাৰৰ অকণ প্ৰব্লেম বুলি কৈছে ডক্টৰে কেতিয়াৰ পৰা হৈছে এইটো মোৰ কেতিয়াবা হৈছে ঠিক ক'ব নোৱাৰো ধৰা হেৰি মোৰ মেট্ৰিক পৰীক্ষাত হেৰি প্ৰায় এবছৰ আগত তাৰমানে হেৰি 1 মাৰ্চত ধৰা পাইছোঁ কি পঢ়ি আছা এতিয়া মই ছেকেণ্ড ইয়াৰলৈ পাইছোঁ ফাৰ্ষ্ট ইয়াৰ শেষ কৰি এই গোলাঘাট গভ বেজবৰুৱা হাইস্কুল তুমি প্ৰথম বিভাগত উত্তীৰ্ণ হৈছিলা এতিয়া যিহেতু চিকিৎসা কৰিব লাগিব এক যথেষ্ট অৰ্থৰ প্ৰয়োজন হ'ব মুখ্যমন্ত্ৰীগৰাকীক এই মুহূৰ্তত কি আহ্বান জনাবা মুখ্যমন্ত্ৰী ডাঙৰীয়াক মোৰ এইটোৱে আহ্বান যে তেওঁ বহুতো আমাৰ দৰে ৰোগীয়া ব্যক্তিক ভাল কৰি আনাইছে সেইকাৰণে আমাৰ এতিয়া আৰ্থিক অৱস্থাও ইমান এটা ভাল নহয় তেওঁ যাতে আমাক আৰু কিবা আৰ্থিক সাহাৰ্য দি মোৰ এই বেমাৰটো ভাল কৰে মই এবাৰ ছেকেণ্ড ইয়াৰলৈ পাইছোঁ যদিও তাৰমানে ছেকেণ্ড ইয়াৰ এদিনো স্কুল যোৱা হোৱা নাই মই মানে পঢ়িবলৈ যথেষ্ট ইচ্ছা আছে পঢ়িবলৈকো তাৰমানে আৰু মোৰ যাতে স্বাস্থ্যটো ভাল কৰি দিয়ে হয় নিশ্চয়কৈ ইতিমধ্যে প্ৰীতমে উল্লেখ কৰিছে যে যথেষ্ট মেধাৱী ছাত্ৰ আৰু তেওঁ পঢ়িবৰ বাবে যথেষ্ট ইচ্ছা প্ৰকাশ কৰিছে কিন্তু মাতৃগৰাকীয়ে এই পঢ়াৰ যিখিনি সুবিধা বৰ্তমান কৰি দিব পৰা নাই চিকিৎসা কৰি কৰি ইতিমধ্যে ভাগৰি পৰিছে মাতৃগৰাকীৰ ওচৰলৈ আহিছোঁ মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপোনাৰ পুত্ৰ ইতিমধ্যে এক জটিল ৰোগত আক্ৰান্ত হৈছে কেতিয়া কি হৈছে বৰ্তমান তাৰ 2023 চনৰ মাৰ্চৰ 1 তাৰিখে মানে তাৰ মুখেদি ব্লাড গৈছিলে তেতিয়া মই গোলাঘাটৰ চন্দন মাধকৰ নাৰ্ছিং হোমলৈ লৈ গৈছিলোঁ আৰু তেতিয়াই চিটি স্কেন কৰি গম পাইছোঁ যে তাৰ লিভাৰৰ প্ৰব্লেম আৰু তেতিয়া মানে ছাৰে কৈছিলে যে আপোনালোকে ভাল লিভাৰ স্পেচিয়েলিষ্টৰ ওচৰলৈ লৈ যাওক আৰু সেই হিচাপে আমি তেওঁ পৰীক্ষাও মানে কেণ্ডিডেট তেওঁ 1-3 তাৰিখৰ পৰা তাইৰ পৰীক্ষা আছিলে মেট্ৰিকো তেনেকৈ প্ৰথম পৰীক্ষাটো দি আমি গুৱাহাটী লৈ গৈছিলোঁ আৰু নি পেলাই ৰাতি গুৱাহাটীত ট্ৰিটমেণ্ট দিনত কৰি পেলাই আকৌ ৰাতি উঠি ৰাতিপুৱা সি এক্সাম দিছে এনেকৈ দি মানে ই প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে আৰু সেই হিচাপে আমি আজি এবছৰ দিন মই ট্ৰিটমেণ্ট কৰিলোঁ যথেষ্টখিনি টকাও ব্যয় কৰিলোঁ কিন্তু লাষ্টত এতিয়া ডক্টৰে কৈছে যে তাৰ লিভাৰটো ট্ৰেন্সপৰ্টিং